দেখিয়ে নিশ্চয় চিনি পাইছে, কাৰণ এতিয়া সামাজিক মাধ্যমত সম্পূৰ্ণভাৱে ভাইৰেল, কেৱল অসমতে নহয় বিভিন্ন আন ৰাজ্যসমূহতো ভাইৰেল হৈ পৰিছে এটা বেণ্ড পাৰ্টি দল, যুৱতীসকলৰ এই বেণ্ড পাৰ্টিৰ দলটো। আৰু আমি দুগৰাকী যুৱতী আছে, আমি তেওঁলোকৰ ড্ৰাম বজোৱাৰ লগতে পাৰ্কাশ্যন বজোৱা আমি কথা পাতিম তেওঁলোকৰ সৈতে। প্ৰথমবাৰৰ বাবে আচলতে আপোনালোকক তেওঁলোকৰ সৈতে চিনাকি কৰাই দিব ওলাইছোঁ। তোমাৰ নামটো? নমস্কাৰ, মোৰ নাম শ্ৰী মনীষা দাস। আৰু তোমাৰ নামটো? নমস্কাৰ, মোৰ নাম শ্ৰী কৰবি দাস। কৰবি দাস, তুমি কি বজোৱা? মই তাছা বজাও। আৰু তুমি ড্ৰাম? ড্ৰাম। আৰু বেলেগ কিবা? মানে সকলোখিনিয়ে পাৰোঁ আৰু, মানে এজন নাথাকিলে যাতে আৰু এজনে বজাব পাৰে তেনেকৈ সকলোখিনি শিকাটো ভাল আৰু। যেতিয়া তোমালোকে বিয়া এখনত বজাব যোৱা, তাতে বিভিন্ন মানুহে তোমালোকক আগুৰি ধৰে, বহুতে হয়তো আজিকালি ফটো উঠিবলৈ ধৰিছে ন, কেনেকুৱা লাগে, একদম কেনেকুৱা লাগে সেই মুহূৰ্তত, বা কি ক'ব বিচাৰিবা? হয়, খুবেই ভাল লাগে, আৰু সকলোৱে যিহেতু আমাক মানে আশীৰ্বাদ ছাপোৰ্ট কৰি গৈ আছে, আগলৈ যাতে তেনেকুৱাকৈ আমাক আশীৰ্বাদ কৰি যায় আৰু আমাক দেখি যাতে আৰু নতুন প্ৰজন্ম এটা আগবাঢ়ি আহে, সেইটোৱে কামনা কৰিছোঁ। পঢ়ি আছানে তোমালোকে? হাই ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰ পাছ কৰিছোঁ। তোমালোকে বিভিন্ন ঠাইত অনুষ্ঠান কৰিছা, এই অনুষ্ঠানবিলাক কৰোঁতে তোমালোকৰ কিবা অভিজ্ঞতা বা কি হৈছে, ভাল বেয়া কিবা আমাক জনাবা নেকি অকণমান? অভিজ্ঞতা তেনেকুৱা মানে কেতিয়াবা দূৰৰ জেগাতো যাব লগা হয়, মানে পৰিস্থিতিবিলাক কেতিয়াবা অলপ বেলেগ হৈ যায়, মানে পৰিস্থিতি হিচাপে আৰু সকলোখিনি মেনেজ কৰিব লগা হয়। তুমি কি ক'বা? বহুত বেছি ভালেই লাগে, মানে আমি দূৰত যাওঁ আৰু আমাক গোটেইখিনি ছোৱালীৰে দলটো, তাৰ কাৰণে আমাক মানে এগ্ৰিমেণ্ট কৰাতে লিখা যায়, মানে আমাক মানে সুৰক্ষাটো মেইন যিটো আমাৰ সুৰক্ষা ছোৱালী মানুহৰ, সেইখিনি মানে তেখেতসকলে দিয়ে, তাৰ কাৰণে আমি বহুত ভাল পাওঁ আৰু তাৰ কাৰণে। বেণ্ড পাৰ্টি বুলি ক'লে আমাৰ অসমত বিশেষকৈ বিয়া যিসমূহ আছে তে সেই বিয়া আধৰুৱা হৈ ৰয় বেণ্ড পাৰ্টি অবিহনে, আৰু তেওঁলোকে এই বিয়াখনক যেন অতি অধিক আকৰ্ষণীয় কৰি তোলে বা অধিক ধুনীয়া কৰি তুলিছে এই যুৱতীৰ দলটোৱে। আৰু কেৱল এই দুগৰাকী যুৱতী নাই, আৰু বহুকেইগৰাকী আছে, আমি সকলোকে আমি আপোনালোকৰ সৈতে চিনাকি কৰাই দিম। এই দুগৰাকী আৰু শেহতীয়াকৈ ড্ৰাম বজোৱা যিগৰাকী যুৱতী, তেওঁ যথেষ্ট ভাইৰেল হৈ পৰিছে, তেওঁৰ ভিডিঅ' এটা ভাইৰেল হৈ পৰিছে সমগ্ৰ সামাজিক মাধ্যমত, সেয়া ফেচবুকে হওক বা টুইটাৰে হওক, সকলোতে মুঠতে। কি ক'বা, ভাইৰেল হওঁতে কেনেকৈ গম পাইছিলা তুমি? মানে তেনেকুৱাকৈ মই মানে প্ৰথমতে গম পোৱা নাছিলোঁ, আৰু মোৰ মানে কিছুমান ফ্ৰেণ্ড আছে, মোৰ ফ্ৰেণ্ডবিলাকে মানে মোৰ তাত শ্বেয়াৰ কৰিছে যে তুমি দেখোন এনেকুৱাকৈ ভাইৰেল হৈছা, চবে মানে মোক দিছে আৰু। তেনেকৈ মই ভাবিলোঁ কোনে দিছে চাওঁ ৰ'বক, তেনেকৈ ভাবিলোঁ, চাওঁতে চাওঁতে আৰু বহুতবিলাকৰ তাত পাইছোঁ, ভালেই লাগিছে, খুবেই শ্বেয়াৰ কৰিছে। তোমালোকৰ আচলতে তুমি অকলে নহয়, গোটেই টীমটোৱে ভাইৰেল হৈ পৰিছে, কি ক'বা, আহেনে ভিডিঅ'বোৰ? আহে আহে, মোবাইলটো মানে ওলাব নোৱাৰাই হৈছোঁ, মানে মানে অন কৰিলে মানে আমাৰবিলাক দেখা পাওঁ, তেনেকুৱা বহুত ভাল লাগিছে আৰু। আৰু আপোনালোকে আমাক আকৌ এনেকৈ আশীৰ্বাদ দি যাব, তাৰে আশাৰে আমি। এয়া আচলতে এই দুগৰাকী যুৱতী, আৰু তেওঁলোকে এইদৰে বেণ্ড পাৰ্টিত তেওঁলোকে জড়িত হৈ পৰিছে। কেৱল দুগৰাকী নহয়, আৰু আছে, মই কৈছোঁৱে, আমি সকলোৰে সৈতে চিনাকি কৰাই দিম, এজন এজনী এজনীকৈ সকলোৰে সৈতে চিনাকি কৰাই দিম। আৰু এওঁলোকৰ এজন মূল মানুহ আছে, আমি তেওঁৰ লগতো আমি চিনাকি কৰাই দিম। কিন্তু যিয়েই নহওক, এই মুহূৰ্তত এটা কথা ক'ব লাগিব, সকলো সামাজিক মাধ্যম যদি আমি চাওঁ, সকলোতে ভাইৰেল এতিয়া এই যুৱতীৰ বিয়াৰ দলটো।